নমস্কাৰ বন্ধু-বান্ধৱীসকল, এটি গুৰুত্বপূৰ্ণ খবৰলৈ মই আপোনালোকৰ মাজত বিশ্বাসী বন্ধু। আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড 3 স্কিল টেষ্ট আপোনালোকে হ'ব গমে পাইছে 21 ডিচেম্বৰত আৰু তাক লৈ কেইটামান গুৰুত্বপূৰ্ণ আপডেট আহিছে। স্কিল টেষ্ট আপোনালোকৰ প্ৰশ্ন সুধিছিলে যে স্কিল টেষ্ট আপোনালোকৰ একেলগে পাতিব নে শিফ্ট ৱাইজ পাতিব নে বেলেগ কেটেগৰীত পাতিব। গতিকে চিলেবাছো দিছে, কম্পিউটাৰ টেষ্ট কি ছাবজেক্টত আহিব, সকলোবোৰ মই টপিক কভাৰ কৰিবলৈ এইটো ভিডিঅ'ত ট্ৰাই কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, সম্পূৰ্ণ ডিটেইলছত মই আপোনালোকক বুজাই দিম যে চিলেবাছ কি আহিব কম্পিউটাৰ টেষ্টৰ কাৰণে আৰু গ্ৰেড 3 কোনকেইটা কেটেগৰীয়ে কেতিয়া এক্সাম দিব লাগিব, কেতিয়া আপোনালোকৰ পৰীক্ষা হ'ব, সকলোবোৰ কম মই এইটো ভিডিঅ'তে। তাৰ আগতে যদি আপোনালোকে বিশ্বাসী বন্ধু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, বিশ্বাসী বন্ধু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ বিশ্বাসী বন্ধুত আপোনালোকে এনেকুৱা ধৰণৰ দৰকাৰী আৰু লাগতীয়াল ভিডিঅ'সমূহ পাই থাকিব। তো বন্ধু-বান্ধৱীসকল, পলম নকৰি আহিছোঁ, প্ৰথম নটিফিকেশ্যনটো চাওঁ। ইয়াতে লিখা আছে ন'টিছ ৰিগাৰ্ডিং কম্পিউটাৰ টেষ্ট of 25 marks for all the candidates who have qualified in the written examination except those who have qualified for the post of stenographer and driver. ইয়াতে নোটিছখন দিছে, ইয়াতে মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে এইখন মই ডাউনলোড কৰি ল'লোঁ। ডাউনলোড কৰাৰ লগে লগে মই প্ৰথম নোটিছখন মই আপোনালোকক দেখুৱাই দিছোঁ। নোটিছখনত কি আছে, এইখন নোটিছত তেওঁলোকে দিছে, এইখন নোটিছত কি দিছে, আপোনালোকৰ এক্সাম কোনকেইটা চিফ্টত কেতিয়া হ'ব। এইখন হ'ল গভৰ্ণমেণ্ট অফ আছাম ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পোষ্ট আছাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ জৱাহৰলাল খানাপাৰা গুৱাহাটী 22। ইয়াতে চাওক, ইয়াতে লিখি দিছে নোটিছখনত, ইন কণ্টিনিউশ্যনছ টু দিছ কমিশ্যনছ এডভাৰ্টাইজমেণ্ট নাম্বাৰ SLRG গ্ৰেড 3 এডভাৰ্টাইজমেণ্ট 2022 1/3 ডেট 25/3/2022 and subsequent notice, it is hereby informed to all the candidates who have qualified in the written examination date except candidate qualified for the post of stenographer and driver. All other candidates will have to appear in computer test category 1 2 3 of 20 marks of details below. তো বন্ধু-বান্ধৱীসকল, আপোনালোকৰ তিনিটা কেটেগৰীত আপোনালোকৰ গমে পাইছে, আপোনালোকৰ পেপাৰ আছে, ফাৰ্ষ্ট পেপাৰ, ছেকেণ্ড পেপাৰ, থাৰ্ড পেপাৰ। আপোনালোকে যিসকলে কোৱালিফাই কৰিছে কেটেগৰী ৱাইজ তেওঁলোকে ডিভাইড কৰি দিছে। প্ৰতিটো কেটেগৰীয়ে তেওঁলোকৰ কম্পিউটাৰ টেষ্ট পাতিব আৰু কম্পিউটাৰ টেষ্টৰ আপোনাৰ নাম্বাৰ হ'ব, মুঠ টোটেল নাম্বাৰ হ'ব 25 নম্বৰ। আপোনালোকে গমে পাইছে, নোটিছখন ভালকৈ চালে মন কৰিব। ইয়াতে কেটেগৰী তিনিটা দিছে, কেটেগৰী তিনিটা কি দিছে, কেটেগৰী 1, কেটেগৰী 2, কেটেগৰী 3। ইয়াতে পাৰ্টিশ্যন কৰি দিছে, ভাগ কৰি দিছে। গতিকে ইয়াতে চাওক, কেটেগৰী 1ত কোনকেইজন আছে, কেণ্ডিডেট কোৱালিফাইড ফৰ দ্য পোষ্ট হেভিং মিনিমাম কোৱালিফিকেশ্যন SSLC আৰু SSL ইন ছায়েন্স। গতিকে আপোনাৰ যিসকলৰ হাই ছেকেণ্ডেৰী আৰু হাই ছেকেণ্ডেৰী ছায়েন্স আছে তেওঁলোকে কেটেগৰী 1ত পৰিব। কাৰণ এই কেটেগৰীকেইটা আপোনালোকে মন কৰিব, এই কেটেগৰীকেইটা আপোনাৰ আৰু এখন নোটিছ দিছে, সেই নোটিছখনত আপোনালোকৰ চিফ্ট দিছে, আপোনালোকৰ কম্পিউটাৰ টেষ্ট কেতিয়া হ'ব, কোনটো সময়ত হ'ব, আপোনাৰ কেটেগৰী ৱাইজ ভাগ কৰি দিছে। গতিকে কেটেগৰী আপোনাৰ কেই নম্বৰ কেটেগৰীত পৰিছে আপোনালোকে মন কৰিব। কেটেগৰী 2ত আছে কেণ্ডিডেট কোৱালিফাইড ফৰ দ্য পোষ্ট হেভিং মিনিমাম কোৱালিফিকেশ্যন বেচলাৰ ডিগ্ৰী, যাৰ অকল ডিগ্ৰী আছে, অনলি ডিগ্ৰী, তেওঁলোক কেটেগৰী 2ত পৰিছে, তেওঁলোকে কেটেগৰী 2ত এক্সাম দিব লাগিব। আৰু কেটেগৰী 3ত আছে কেণ্ডিডেট কোৱালিফাইড ফৰ দ্য পোষ্ট হেভিং মিনিমাম কোৱালিফিকেশ্যন বেচলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ লাইব্ৰেৰী ছায়েন্স। যিসকলৰ কেটেগৰী 3ত আপোনাৰ কম্পিউটাৰ উইথ ছায়েন্সো দিয়া আছে, তেওঁলোকৰ স্কিল টেষ্ট হ'ব, আপোনাৰ কম্পিউটাৰ কাৰণে তেওঁলোকৰ আপোনাৰ কম্পিউটাৰ টেষ্ট হ'ব। বাকী স্কিল টেষ্ট হ'ব যিসকল, আৰু অকল গ্ৰেড 3 আপোনাৰ হয়তো কম্পিউটাৰ টেষ্ট হ'ব। বাকীকেইটাত কম্পিউটাৰ টেষ্ট হয় নে নহয়, মই আৰু এখন নটিছ আছে, সেইখন পঢ়িলে আপোনালোকে বুজি পাব। ইয়াতে লিখি দিয়া আছে, দ্য চিডিউল as detailed syllabus for each category of computer test will be available in the official website of SEBA. ইয়াৰে কোনকেইটা এখন চিডিউল আছে, আপোনালোকৰ কেটেগৰী ৱাইজ আপোনালোকৰ এক্সাম পাতিব, আপোনালোকৰ কম্পিউটাৰ টেষ্ট হ'ব, কেতিয়া হ'ব, কোন সময়ত হ'ব, আৰু এখন নটিছ দিছে, সেইখন নটিছত আপোনালোকে গম পাব। গতিকে এইখন নটিছ মই আপোনালোকক দেখুৱাই দিছোঁ। ইয়াতে যদি কিবা কনফিউজন আছে মোক সুধিব। আৰু বন্ধু-বান্ধৱীসকল, আপোনালোকৰ বাবে ইমান কষ্ট কৰি ভিডিঅ' বনাওঁ, তাৰপিছতো বহুতো বন্ধু-বান্ধৱীয়ে হয়তো বিশ্বাসী বন্ধু চেনেলক আঁকোৱালি ল'ব পৰা নাই, যাৰ পক্ষে ভিডিঅ'বিলাক চাই কিন্তু চেনেলটো ছাবস্ক্ৰাইব নকৰে। গতিকে অনুৰোধ কৰিছোঁ যাতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, এনেধৰণৰ ভিডিঅ' বনাবলৈ যাতে আমি উৎসাহিত হওঁ, আপোনালোকৰ বাবে যিকোনো ধৰণৰ নজনা খবৰ আৰু দৰকাৰী ভিডিঅ'সমূহ লৈ আহিবলৈ আমি জানো কেতিয়াও
অৱহেলিত নহওঁ বা উৎসাহ এটা পাওঁ, প্ৰেৰণা পাওঁ, তাৰ কাৰণে আপোনালোকে আমাক অকণমান সহায় কৰিব, যাতে আমিও আপোনালোকৰ বাবে কিবা এটা নহয় কিবা এটা কৰিব পাৰোঁ। এতিয়া চাওক, প্ৰথমটো আহিছে, আমি প্ৰথম নটিচখন চালোঁ। এতিয়া দ্বিতীয় নটিচখনত মই আপোনালোকক দেখুৱাম কি দিছে। দ্বিতীয় নটিচখনত দিছে যে টু ডাউনলোড দ্য শিডিউল অফ কম্পিউটাৰ টেষ্ট। আপোনালোকৰ শিডিউল আহিছে। কম্পিউটাৰ টেষ্ট কেতিয়া হ'ব? আপোনালোকৰ কম্পিউটাৰ টেষ্টত বহুতে হয়তো ভিডিঅ' বনাই দিছে অলৰেডি। আপোনালোকে হয়তো গম পাব, বিশ্বাসী বন্ধুৰ দৰে আপোনালোকক কোনো ইমান ধুনীয়াকৈ আজিলৈ এনেকৈ ডিটেইলছত হয়তো ভিডিঅ' বনাই দিয়া নাই। গতিকে বন্ধু বান্ধৱীসকল, নিজৰ প্ৰশংসা নকৰি এটা কথা কওঁ, বিশ্বাসী বন্ধুত আপোনালোকে সত্য আৰু উচিত তথ্যহে আপোনালোকে লাভ কৰিব। গতিকে বিশ্বাসী বন্ধুৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লৈ লওক। চ' বন্ধু বান্ধৱীসকল, ইয়াতে চাওক শিডিউল অফ কম্পিউটাৰ টেষ্ট। যাৰ কম্পিউটাৰ টেষ্ট আছে Grade 3, তেওঁলোকৰ কেটেগৰী ইয়াতে ভাগ কৰি দিছে। চাওক, কেটেগৰী 3ত কোনকেইটা আছে মই কৈছোঁ। বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চায়েন্স যিসকলৰ আছে, তেওঁলোকৰ 21/12/2022 তেওঁলোকৰ পৰীক্ষা হ'ব। শিফ্ট 1 হ'ব। শিফ্ট 1ৰ ৰিপৰ্টিং টাইম হৈছে 9 বজাত। শিফ্ট 1ৰ ৰিপৰ্টিং টাইম হৈছে 9টা বজাত আপোনালোকে যাব লাগিব। আৰু এক্সাম টাইম হ'ব আপোনাৰ 9:30 পৰা 10:15লৈকে আপোনাৰ 45 মিনিট হ'ব এক্সাম টাইম। আৰু 25 নম্বৰ হ'ব আপোনালোকৰ কম্পিউটাৰ টেষ্ট। তাৰপিছত কেটেগৰী 3ত আপোনাৰ শিফ্ট 2 হ'ব 11:30। আপোনাৰ ৰিপৰ্টিং টাইম আছে। আৰু আপোনালোকে যাই পাব লাগিব শিফ্ট 2 যিসকলে শিফ্ট 2 কেটেগৰী 3 শিফ্ট 2 মানে শিফ্ট 1 কেটেগৰী 3 সেইটো আপোনালোকে কৈছোৱে 9টা বজাত ৰিপৰ্টিং টাইম আছে, গৈ পাব লাগিব। আৰু শিফ্ট 2ৰ আপোনাৰ 11:30 ৰিপৰ্টিং টাইম আছে কেটেগৰী 3ৰে। আপোনাৰ 12টা বজাত আপোনাৰ 12টা বজাৰ পৰা 12:45লৈ আপোনালোকৰ পৰীক্ষা হ'ব। চ' কেটেগৰী 3 আকৌ শিফ্ট 3 হ'ব। শিফ্ট 3 আপোনাৰ 2টা বজাৰ পৰা হ'ব। আপোনালোকৰ ৰিপৰ্টিং টাইম হ'ব 2 বজাৰ ভিতৰত আপোনালোকে গৈ পাব লাগিব। আৰু কেটেগৰী 3 শিফ্ট 1ত হ'ব আপোনাৰ কেটেগৰী 3 আপোনাৰ এইটো 22 তাৰিখেও হ'ব। আপোনালোকৰ 22 তাৰিখে হ'ব শিফ্ট 1, 9 বজাতে হ'ব আপোনালোকৰ। তাৰপিছত কেটেগৰী 2 22 তাৰিখে, কেটেগৰী 3 22 তাৰিখে হ'ব শিফ্ট 2। কেটেগৰী 3 22 তাৰিখে শিফ্ট 3 হ'ব 2টা বজাত। আপোনালোকে এইখন চাৰ্টখন ধুনীয়াকৈ মই আপোনালোকক দিছোঁ, আপোনালোকে চাই ল'ব। নটিফিকেশ্যন চেবা ৱেবছাইটতো আছে। আপোনালোকে ৱেবছাইটসমূহ চেক কৰিলে এই নটিচখন আপোনালোকে পাব। এই নটিচখন ধুনীয়াকৈ স্ক্ৰীনশ্বট মাৰি লওক। আপোনালোকে চেক কৰিব পাৰিব আপোনালোকে কোনটো কেটেগৰীত আছে। প্ৰথম যিখন নটিচ দিছোঁ সেইখনো আপোনালোকে ভালকৈ স্ক্ৰীনশ্বট মাৰি ল'ব, এইখনো মাৰি ল'ব, যাতে আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। এতিয়া আহিছোঁ কম্পিউটাৰ টেষ্ট যিহেতু হ'ব আপোনালোকৰ, সেই কম্পিউটাৰ টেষ্ট আপোনালোকৰ চিলেবাছ দিছে নে নাই তাৰ ওপৰত কথা পাতিম। তো বন্ধু বান্ধৱীসকল, বহুতে হয়তো চিলেবাছ আপোনালোকক ইতিমধ্যে দিছে, কিন্তু মই আপোনালোকক অফিচিয়েল চিলেবাছখন দিম। আৰু অফিচিয়েল চিলেবাছখনত আপোনালোকে কি পাব, আপোনালোকে আজি মই অকল চিলেবাছখন দিম, অহা কাইলৈ আপোনালোকে চিলেবাছ উইথ ভিডিঅ' পাব। চিলেবাছ উইথ ভিডিঅ' পাব কম্পিউটাৰ টেষ্টৰ কাৰণে। চিলেবাছে যি বিচাৰে তাক লৈ মই কম্পিউটাৰ টেষ্টৰ বাবে ভিডিঅ' বনাম। অলৰেডি মই বনাই দিছোঁ যে এক্সেল শ্বীটত কেনেকৈ মাৰ্কশ্বিট বনায় বা কম্পিউটাৰ টেষ্টৰ কাৰণে যেনেকুৱা ধৰণৰ ভিডিঅ'ৰ প্ৰয়োজন মই আপোনালোকক অলৰেডি বনাই দিছোঁ, আপোনালোকে চাব। ইয়াতে চাওক কেটেগৰী 1 কেটেগৰী ৱাইজ আপোনালোকৰ টেষ্টসমূহ ভাগ কৰি দিছে। চাওক চিলেবাছ ফৰ কম্পিউটাৰ টেষ্ট, সকলোৰে কম্পিউটাৰ টেষ্ট হ'ব। আপোনাৰ কম্পিউটাৰ টেষ্টৰ চিলেবাছখন চাওক। প্ৰথমতে ইয়াতে দিছে কেটেগৰী 1ত কি দিছে, SSLC ইন চায়েন্স। আপোনালোকে চাওক, মই দেখুৱাই দিছোঁ। আপোনালোকে চাওক, মই দেখুৱাই দিছোঁ। চাওক, এইখন হ'ল চিলেবাছ ফৰ কম্পিউটাৰ টেষ্টৰ এইখন চিলেবাছ। ইয়াতে চাওক কেটেগৰী 1 দিয়া আছে। কেটেগৰী 1ত আপোনালোকে চাওক কেটেগৰীকেইটা মনত ৰাখিব। আপুনি কোনটো কেটেগৰীত পৰিছে সেইটো আপোনালোকে মেইনলি এইখিনি মনত ৰাখিব। SSLC ফৰ আপোনাৰ যিসকল হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকৰ এইটো কেটেগৰী 1 তেওঁলোকৰ। গতিকে তেওঁলোকৰ চিলেবাছ আছে চিলেবাছ ফৰ MS ৱৰ্ডৰ পৰা তেওঁলোকৰ কি কি চাব লাগিব, ডকুমেণ্ট ক্ৰিয়েশ্যনছ, কেনেকৈ ডকুমেণ্ট এখন বনায়, বেছিক ফৰ্মেটিং, আপোনাৰ ফৰ্মেটখিনি জানিব লাগিব, এডিটিং জানিব লাগিব, আৰু এলাইজমেণ্ট এণ্ড প্ৰিণ্টিং এইখিনি আপোনালোকে জানিব লাগিব। এইখিনি মই কভাৰ কৰিম নেক্সট ভিডিঅ'ত। চিলেবাছ মতে আপোনালোকৰ বাবে ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম। গতিকে অহা কাইলৈ আপোনালোকে কম্পিউটাৰ টেষ্টৰ সম্পূৰ্ণ চিলেবাছৰ ভিডিঅ'সমূহ পাই যাব। তো বন্ধু বান্ধৱীসকল, নেক্সট আছে চাওক, ইয়াতে আছে চিলেবাছ ফৰ MS এক্সেলৰ পৰা আপোনাৰ কেটেগৰী 1ত কি আহিব, এক্সেলৰ পৰা আহিব বেছিক ফাংচনেলিটিজ অফ এক্সেল, বেছিক ফৰ্মুলাছ আৰু এলাইজমেণ্ট এণ্ড প্ৰিণ্টিং। গতিকে ফৰ্মুলাৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাইছোঁ। আপোনালোকে মোৰ চেনেলত যদি আপোনালোকে গৈ তেতিয়াহ'লে আপোনালোকে চেক কৰিলে গম পাব। সকলোবোৰ কম্পিউটাৰ টেষ্টৰ এক্সেলৰ বিভিন্ন ধৰণৰ ফৰ্মুলা মই মিনিমাম হওক, মেক্সিমাম হওক, চাম, এভাৰেজ, তাৰপিছত আপোনাৰ
ইফ সকলো ধৰণৰ ফৰ্মুলা মই আপোনাৰ অলৰেডি মই ভিডিঅ' বনাই দিছোঁ, আপোনালোকে চেক কৰিলে গম পাব। তাৰপিছত চিলেবাছ আপোনাৰ পাৱাৰ পইণ্টৰ পৰা কি আহিব, পাৱাৰ পইণ্টৰ পৰা আহিব ডকুমেণ্ট ক্ৰিয়েশ্যনছ, আপোনাৰ ডকুমেণ্ট এখন কেনেকৈ বনাব পাৱাৰ পইণ্টৰ পৰা আহিব। তাৰপিছত আহিব বেছিক ফৰ্মেটিং, বেছিক ফৰ্মেট সেইখিনি আহিব, আৰু এলাইজমেণ্ট এণ্ড প্ৰিণ্টিং, আপুনি প্ৰিণ্ট কেনেকৈ কৰিব, এলাইজমেণ্ট কেনেকৈ কৰিব, সেইখিনি আপোনাৰ মেইনলি আপোনাৰ কেটেগৰী 1ত আপুনি চাব লাগিব। তাৰপিছত নেক্সট আছে কেটেগৰী 2, যিসকল আপোনাৰ অলৰেডি ডিগ্ৰী অনলি ডিগ্ৰী তেওঁলোকৰ কাৰণে এইটো কেটেগৰী 2 তেওঁলোকে মনত কৰিব, এইটো হ'ল কেটেগৰী 2। চ' আপোনালোকে যদি মন কৰে গম পাব যে কেটেগৰী 2ত তেওঁলোকে পৰিছে। চ' বন্ধু বান্ধৱীসকল ইয়াতে চাওক, প্ৰথম আছে আপোনাৰ MS ৱৰ্ডৰ পৰা কি আহিব, MS ৱৰ্ডৰ পৰা আহিব ডকুমেণ্ট ক্ৰিয়েশ্যন, MS ৱৰ্ডৰ পৰা তেওঁলোকে ডকুমেণ্ট ক্ৰিয়েশ্যন চাব লাগিব। তাৰপিছত ফৰ্মেটিং ডকুমেণ্ট চাব লাগিব আপোনাৰ কেটেগৰী 2 সকলে। তাৰপিছত চাব লাগিব টেবুল ক্ৰিয়েশ্যন এণ্ড এডিটিং, মই অলৰেডি টেবুল MS ৱৰ্ডত কেনেকৈ টেবুল বনাই মই অলৰেডি কৈছোঁ, আপোনালোকে কম্পিউটাৰ টেষ্টৰ প্লেলিষ্ট চেক কৰক, মই ডিছক্ৰিপশ্যনত প্লেলিষ্ট দিম, মই আপোনালোকে প্লেলিষ্টসমূহ চেক কৰক। অলৰেডি মই এইখিনি চিলেবাছ দিয়াৰ আগতে মই অলৰেডি ডিছকাছ কৰি দিছোঁ। তাৰপিছত আপোনাৰ ইয়াতে চাওক এলাইজমেণ্ট এণ্ড প্ৰিণ্টিং, এইখিনি আপুনি সকলোতে চাব লাগিব। তাৰপিছত কেটেগৰী 2ত চাব লাগিব MS এক্সেলত কি চাব লাগিব, ইণ্টাৰমিডিয়েট লেভেল ফৰ্মেটিং, এইখিনি চাব লাগিব। তাৰপিছত ইণ্টাৰমিডিয়েট ফৰ্মুলাছ চাব লাগিব, কণ্ডিশ্যনেল মেথ এণ্ড ভেলিডেশ্যন এইখিনি চাব লাগিব, আৰু এলাইজমেণ্ট এণ্ড প্ৰিণ্টিং এইখিনি কভাৰ কৰিবলৈ মই ট্ৰাই কৰিম। এইখিনি মই আপোনালোকক দিয়া নাই, নেক্সট ভিডিঅ'ত মই আপোনালোকৰ বাবে ট্ৰাই কৰিম আনিবলৈ। তো বন্ধু বান্ধৱীসকল প্ৰতিটো টপিকছ মই আপোনাৰ ভিডিঅ' সহকাৰে লৈ আহিম, চিলেবাছখন কমপ্লিট কৰিম। আপোনালোকে তাৰ কাৰণে মোক অকণমান উৎসাহ যোগাব লাগিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব। আৰু যিমান পাৰে সকলোৱে, মোৰ যিহেতু ইতিমধ্যে 3.6K আছে মোৰ ফেমিলি বিশ্বাসী বন্ধু, তাৰে মই সকলোকে যিমানজন ফেমিলি আছে সকলোকে অনুৰোধ কৰিছোঁ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ দিব, আগতে যেনেকৈ দিছিল এতিয়াও দিব, যাতে আপোনালোকৰ বাবে কিবা নহয় কিবা এটা নতুন কৰিব পাৰোঁ। তো বন্ধু বান্ধৱীসকল ইয়াতে চাওক, নেক্সট আছে চিলেবাছ ফৰ MS এক্সেলৰ কাৰণে আছে কেটেগৰীটোত কি আছে, ইণ্টাৰমিডিয়েট লেভেল ফৰ্মেটিং, ইণ্টাৰমিডিয়েট ফৰ্মেল, কণ্ডিশ্যনেল মেথছ এণ্ড ভেৰিফাইং, এলাইজমেণ্ট এণ্ড প্ৰিণ্টিং, এইখিনি হ'ল MS এক্সেলৰ। তাৰপিছত আছে চিলেবাছ ফৰ MX পাৱাৰ পইণ্ট, পাৱাৰ পইণ্টৰ পৰা কি আহিব, ডকুমেণ্টছ ক্ৰিয়েশ্যনছ, ইণ্টাৰমিডিয়েট ফৰ্মেটিং আৰু এলাইজমেণ্ট এণ্ড প্ৰিণ্টিং, এইখিনি আপোনাৰ কেটেগৰী 2ত। তাৰপিছত নেক্সট আছে আপোনাৰ কেটেগৰী 3, কেটেগৰী 3 গমে পাইছে অকণমান আপাৰ লেভেলৰ, যাৰ ডিগ্ৰী উইথ ডিপ্ল'মা লাইব্ৰেৰী চায়েন্স আছে, কম্পিউটাৰ আছে তেওঁলোকৰ। ইয়াতে চাওক চিলেবাছ ফৰ MS ৱৰ্ডৰ পৰা তেওঁলোকে কৰিব লাগিব ডকুমেণ্টছ ক্ৰিয়েশ্যনছ এণ্ড এডিটিং, ডিটেইলছ ফৰ্মেটিং, ৰেফাৰেঞ্চ কৰিব লাগিব, টেবুল ক্ৰিয়েশ্যন এণ্ড এডিটিং কৰিব লাগিব। তাৰপিছত কৰিব লাগিব ক্ৰিয়েটিং নাম্বাৰ অৰ বুলেট লিষ্ট এণ্ড মডিফাইড কেৰেক্টাৰ্ছ, তাৰপিছত এলাইজমেণ্ট এণ্ড প্ৰিণ্টিং, এইখিনি আপোনাৰ টপিক, এই টপিককেইটা আপুনি কভাৰ কৰিব লাগিব। নেক্সট চাব লাগিব আপুনি MS এক্সেলৰ পৰা চাব লাগিব, কি চাব লাগিব, ডিটেইলছ টেবুল চাব লাগিব, ডিটেইলছ ফৰ্মুলা চাব লাগিব, ফৰ্মেটিং এণ্ড প্ৰিণ্টিং চাব লাগিব, পিভটিং চাব লাগিব, এইখিনি চাব লাগিব, লুকআপ মেথড, ভেলুকাপ আৰু লুকআপ আপোনালোকে অলৰেডি হয়তো পাইছে এক্সেলত, যিসকলে ডাটা এণ্ট্ৰি কৰে তেওঁলোকে ভেলুকাপ হয়তো পাইছেই, গতিকে ভেলুকাপৰ যি লুকআপ আপোনাৰ মেথড আছে সেই মেথডখিনি আপুনি চাব লাগিব। আৰু ইচিং চাৰ্ট উইজাৰ্ড, আপুনি চাৰ্ট এখন তৈয়াৰ কেনেকৈ কৰিব, চাৰ্টৰ সহায়ত আপুনি, মই যে অলৰেডি কৈছোঁ এক্সেলত দণ্ডচিত্ৰৰ সহায়ত বা আপুনি চাৰ্টৰ সহায়ত কেনেকৈ দেখাব, আপুনি সেইখিনি MS এক্সেলত চাব লাগিব। তো নেক্সট আছে আপোনাৰ কি আছে, চিলেবাছ ফৰ MS পাৱাৰ পইণ্ট, পাৱাৰ পইণ্টৰ কি চাব লাগিব, চেম একেই পাৱাৰ পইণ্টত ডকুমেণ্টছ ক্ৰিয়েশ্যন চাব লাগিব, ডিটেইলছ ফৰ্মেটিং চাব লাগিব, টেবুল চাৰ্ট চাব লাগিব, এলাইজমেণ্ট এণ্ড প্ৰিণ্টিং এইখিনি চাব লাগিব। তো বন্ধু বান্ধৱীসকল এই তিনিখন হ'ল মূল আপোনাৰ নটিচ, যি আপডেট আহিছে আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ তৰফৰ পৰা, ছেবাৰ ফালৰ পৰা। তো যিসকলৰ এক্সাম আপোনাৰ 21, 22, 23, 24, 25 এনেকৈ কেটেগৰী ৱাইজ পৰিছে, চিফ্ট ৱাইজ, সকলোলৈ শুভেচ্ছা থাকিল। আৰু মোক যিসকলে সুধিছিল যে এক্সাম একেদিনাই পাতিব নেকি, চ' বন্ধু বান্ধৱীসকল এক্সাম একেদিনাই নাপাতে, চিফ্ট ৱাইজ পাতিব এক্সাম, আপোনালোকৰ কোনদিনা পৰে আপোনালোকে মন কৰিব, আপোনালোকৰ হয়তো নটিচ আহিব। চ' আপোনালোকৰ নাম্বাৰ, ৰোল নাম্বাৰটোৰে আপোনালোকে হয়তো ইমেইলত মেছেজ আহিব পাৰে, নহ'লে আপোনাৰ আকৌ ছেবাৰ ৱেবছাইটত আকৌ চেক কৰিবলৈ কিবা এটা দিব। তো বন্ধু বান্ধৱীসকল আকৌ আপোনালোকৰ এডমিট ওলাব, আপোনালোকে এডমিটসমূহ ডাউনলোড কৰি ল'ব পাৰিব কম্পিউটাৰ টেষ্টৰ কাৰণে। চ' বন্ধু বান্ধৱীসকল আপোনালোকে যিখন চিলেবাছ মই দেখুৱালোঁ সেইখন হ'ল অফিচিয়েল চিলেবাছ, আৰু অফিচিয়েল চিলেবাছ মতে আপোনালোকৰ বাবে কম্পিউটাৰ টেষ্টৰ ভিডিঅ' লৈ আহিছোঁ অলৰেডি। আজি কম্পিউটাৰ টেষ্টৰ 7 নম্বৰ ভিডিঅ'টো চাব, য'ত মই শিকাইছোঁ যে কেনেকৈ আপোনাৰ ফৰ্মেট ইউজ কৰি, ফৰ্মুলা ইউজ কৰি, আপোনাৰ যিটো এক্সেলৰ মই কৈছোঁ যে আপুনি ইয়াতে লিখা আছে বেছিক, আপোনাৰ এক্সেলত চাওক বেছিক ফৰ্মুলা ইউজ কৰি কেনেকৈ আমি মাৰ্কশ্বিট এখন তৈয়াৰ কৰিছোঁ, আমি সেইখিনি আপোনালোকক ধুনীয়াকৈ মই
অলৰেডি দেখুৱাই দিছোঁ, আপোনালোকে চাব, ইজিলি বুজি পাব, আৰু বুজি নাপালে মোক কমেণ্ট কৰিব। ভিডিঅ'টো ইমানেই আছিল, আশা কৰোঁ আপোনালোকে বুজি পাইছে। কিবা যদি খোকোজা লাগি আছে, এতিয়াও কনফিউজনত আছে, মোক কমেণ্ট কৰি সুধিব, মই নিশ্চয়কৈ ৰিপ্লাই কৰিবলৈ ট্ৰাই কৰিম। তো বন্ধু-বান্ধৱীসকল, ভিডিঅ'টো ইমানেই আছিল, বহু ৰাতি হ'ল, আশা কৰোঁ আপোনালোকে ভালে আছে, কুশলে আছে, সদায় কুশলে থাকক, ভালে থাকক। আজিলৈ অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ, জয় আই অসম।